কিছু সময় পূৰ্ব মই থানাৰে হিম চাগৰ আজি হাজৰ হৈছিল স্ত্ৰীকে ৰাইজ মিশ্ৰ অ যিহেতু আছুন তাক অপেক্ষা কৰাই উভয় আজি হাজৰ হ'বলৈ নোট কৰাই সেই আধাৰ আজি হিমন্তাগৰ কিছু সময় পূৰ্ব হাজৰ হৈছিল ত্ৰিয়া নেওে সেই ক'লে কি এই বিষয়ে জানিনি পচৰা পচি পি জনা পাৰিব আকচু ক'ৰ আলি ডোমেষ্টিক ভাইলেন্সৰ অভিযোগ আছিল তাৰ নেৰেলোকৰ পত্নী যা অভিযোগ কৰি ডোমেষ্টিক ভাইলেন্স কথা কথা অভিযোগ আছিল তে যিহেতু প্ৰথম পৰ্যায়ত তেওঁ কাউনচেলিং ৰখা যি দিন ধাৰ্যভয় পক্ষ এ প্ৰথমে হিমাগৰ পহঁতে তাৰ স্ত্ৰী আছুক্ত যদি পহঁচিব নিশ্চিতভাৱে কাউনচিলিং প্ৰক্ৰিয়া আৰম্ভ কৰাব হিচাগৰ তাৰ যি আইনজীৱী অলোচনা কৰিব কাৰণ তাৰ পত্নী যি ৰৈছিল শ্ৰেয়া মিশ্ৰ সি গোটেই অভিযোগ আনিছিলে হিম চাগৰ নেৰে মানসিক শাৰীৰিক নিৰ্যাতনা দেওচু ছাঠি ৰোধে তেপ বাপ ঘৰ চলি যায় পত্নী চলি যায় গত কালি সেই গোটেই মামলা ৰুজু কৰিছিল পুলিচ তাক ৰেজিষ্ট নকৰি প্ৰথমে আপোচ বুজামনা কৰিব গোটেই চেষ্টা কৰুছে যদি আপোনান হৈ যায় ত'লে গোটেই খুচিৰে সংসাৰ বছি পাৰিব যদি অপ সমাধান নহয় ত'লে পুলিচ তাকৰ পত্নীৰ যি মামা যদি লিখিত অভিযোগ হয় সেই আধাৰ পুলিচ কেছ ৰেজিষ্টৰ কৰিব মামলা পৰিচালনা কৰিব তেনে তাৰ আডভোকেট যিয়ে ৰ আইনজীৱী সেই আছিচাৰ কথা দেখোন প্ৰথমে কাউনচেলিং কৰা কাউনচেলিং প্ৰক্ৰিয়াৰে যা আ সেই হিচাপে উভয় পক্ষ ডাকি বজাচা কৰাব যদি নহয় ত'লে কেছ যদি হ'ব ত'লে তাৰ যা আইনগত প্ৰক্ৰিয়া ৰজি তেণু তাকি আলোচনা কৰা

কি ড'মেষ্টিক ভাইলেঞ্চ যি অভিযোগ আছে সেই কোনো যাং ক্ষেত্ৰত লিখিত অভিযোগ যাংতে কপি পাই তুমি যদি সেইভাৱে অভিযোগ আছিলে ত' আজি কাউনচেলিং কৰা প্ৰথম পৰ্যায়ৰ কাউনচেলিং পৰে হি যা आसकर्षि जना पडि कति डोमेस्टिक भाइलेन्स मानसिक शारीरिक निर् कि जो तर पत्नी श्रेया मिश्र न दीर्घदिन धरि मानसिक शारीरिक निर् आउँछ कथा यी ह्युमाण सगरको नसी जो पत्नी पत्नीको लिखित अभियोग जो आधार रहेछ झिउको सहित सम्पर्क से लिखित अभियोग गरिन्छ तेते सत्यता रु तदि सीमा सागर पचराचरा सत्यता थाहा निश्चित

छ मास एकाठी रहेन तेणु के को पत्नी रिसिँदा साङ्घा अभिजो ह्युमानसँग नाँडा आनिन्छु आज काउनसेलिङ र डेट रहिला तेणुसे ह्युमानसँग पहचिचिङ पत्नी पहुँचा हिँ उभय काउनसेलेङ्क प्रथमे कुन टु वा अर्थात् जनकु जणको पचराच काउनसेलिङ गरियो अब पर्वर्ती अवस्था उभयको सामना सामनी काउनसेलिङहरू जति त्यति सुफल मिलला त ग्रुप जे फ्यामिली उभय फ्यामिलीको रकन्सेलिङ चेष्टा किभयो ପ୍ରଥମ ପର୍ଯ୍ୟାୟରେ ରହିଛି କିଭଳି ତାଙ୍କର ଘର ବସିବ ଏବଂ ଯେଉଁ ତିକ୍ତତା ରହିଛି ତାର ସମାଧାନ ହୋଇଯାଉ ଆପ ସମାଧାନ ହୋଇଯାଉ ବୋଲି ଆଜି ଯେଉଁ ମହିଳା ଥାନାର ଯେଉଁ ମଧ୍ୟମ ସେଣ୍ଟର ରହିଛି ସେଠାରେ ତାଙ୍କୁ ଡକାଯାଇ ଏଥିରେ ବୁଝାମଣା କରାଯିବ